অন্তৰংগৰ সাধুঘৰ সাধুঘৰত আমি আজি অসমৰ এগৰাকী অন্যতম শিশু সাহিত্যিক গগন চন্দ্ৰ অধিকাৰীদেৱৰ এটি সাধু শুনিম। সাহিত্য একাডেমীয়ে প্ৰচলন কৰা শিশু সাহিত্য বঁটা লাভ কৰা গগন চন্দ্ৰ অধিকাৰীদেৱ অসমৰ প্ৰথমগৰাকী শিশু সাহিত্যিক। মাখন মামাৰ মনোৰম সাধু নামেৰে তেখেতৰ এখন গল্পপুথি আছে। সেই পুথিখনত মাখন মামাই ভাগিন দীপু সদায় একোটাকৈ সাধু কৈছিল। সেই সাধুসমূহৰে এটা সাধু শুনো আজি। আজিৰ সাধুটো হ'ল ভেড়া ছাগলী আৰু শামুকৰ যুঁজ। লাডুহঁতৰ ঘৰত অকলশৰীয়া চাৰিটা পোহনীয়া জীৱ মানে প্ৰাণী আছিল। এটা নোমাল ভেড়া ছাগলী, এটা অতি চোকা ঢেকুৰা কুকুৰ, এজনী মাইকী কুকুৰা আৰু এটা ভকুণ্ডা বুন্দা। এদিনাখন ৰাতিপুৱাতে ভেড়াটোৰ কাৰোবাৰ লগত এঘৰি যুঁজিবলৈ মন গ'ল। সি ওলাই গৈয়ে ঢেকুৰাক লগ পালে। ঢেকুৰাক গুড মৰ্ণিং জনাই ভেড়াই ক'লে, হেৰা বন্ধু, তুমি উৰা ৰাতি গিৰিহঁতৰ ঘৰত পহৰা দি থাকা, তোমাৰ ভয়ত শিয়ালে ৰাতি চুৱনি চেলেকিবলৈও নাহে। চুৰ ডকাইটোৰ গৃহস্থৰ টোলত সোমাই চুৰি কৰিবলৈ ভয় কৰে, বল শক্তিও তোমাৰ কম নহয়। আজি মোৰ কাৰোবাৰ লগত যুঁজিবলৈ মন গৈছে, আহা তোমাৰ লগতে প্ৰথমে যুঁজি লওঁ। সেইবুলি ভেড়াই তাৰ ভজোৱা শিং দুটা জোকাৰি ঢেকুৰাক খেদি গ'ল। ঢেকুৰাই ক'লে, ৰ'বাচোন, তুমি কি কৰিব খুজিছা? আমি দুই একেখন ঘৰতে থাকোঁ, তদুপৰি লগ হ'বৰ দিনৰ পৰা আমি দুই সখি পাতিছোঁ। সখীৰ লগত মই যুঁজ বাগৰ নকৰোঁ দেই, মই মিলিজুলি থাকিবলৈহে ভাল পাওঁ। সেইবুলি ঢেকুৰাই লাডুহঁতৰ পাছ চোতাললৈ গৈ উৰি পাক দি শুই থাকিল। উৰি পাক দি শুই থকা মানেতো জানা নহয় তোমালোকে, মাখন মামাই সুধি ক'লে, সেই যে হাতৰটো, সুখৰ উপৰি সুখ, উৰি পাক দি শুই থাকে মেজৰ ফালে মুখ, তাৰমানে কুকুৰ নহয়নে মামা? দীপুৱে সুধিলে। মামাই বোলে, হয়, কুকুৰে সদায় মৌজ কৰি শুবলৈ ভৰিকেইখন কোচাই পাক মাৰি নেজৰ ফালে মুখ দি শুৱে। বাৰু এতিয়া আচল সাধুটো শুনা, মামাই ক'লে। ঢেকুৰাই যুঁজাৰ প্ৰস্তাৱ নাকচ কৰি আঁতৰি যোৱাত ভেড়াই ইফালে সিফালে চাই কুকুৰাজনীক দেখা পালে। তাই তেতিয়া গঁড়ালৰ পৰা ওলাই কক ককাই আছে। কক ককৰে কক, বাঁহত কণী পাৰি থৈছোঁ, গিৰিহঁতে নি থক। ভেড়াই কুকুৰাজনীৰ দেহৰ নাচটো দেখি ক'লে, ঐ নাচনী লাহে চৰি, নকৰিবি বক বক, আহ আমি দুই যুঁজাত লাগো, লাডুহঁতে আহিছ। কুকুৰাজনী দেখনে শুৱনে বৰ ধুনীয়া আছিল। এই ভুবুলা ভেড়াটোৰ লগত যুঁজত নামি পাখি ঠেং ভাঙি খুনীয়া হ'বলৈ তাইৰ মন নগ'ল। ভেড়াটোৱে শিং জোকাৰি তাইক খেদি যোৱাত উৰি গৈ তাই চকুৱা মানে বাঁহেৰে দিয়া ওখ বেৰখনত গৈ পৰিল আৰু ক'লে, পশুৰ লগত পক্ষীয়ে নুযুঁজে, ক'ব লাগিবনে তোক? আহ পাৰ যদি চকুৱাত উঠি যুঁজত নমাহি মোক। কুকুৰাৰ প্ৰস্তাৱ শুনি ভেড়াৰ মুখৰ মাত সৰিল। শলা গছ বা জোপোহা বনত উঠি সি ডালপাত খাব পাৰে, কিন্তু চকুৱাত উঠিবলৈ তাৰ সাধ্য নাই। গতিকে কুকুৰাৰ লগত তাৰ যুঁজাৰ হেঁপাহতো চাচা পানী পৰিল। কিন্তু মনত টকবগাই থকা যুঁজাৰ হেঁপাহটো বাৰু ভেড়াৰ কেনেকৈ পূৰাব? ভাবি
অলপ দূৰ আগবাঢ়োঁতে সি দেখিলে ৰান্ধনীঘৰৰ খিৰিকীত বহি বুন্দাটোৱে মুচত তাও দি হাত চেলেকি চেলেকি বহি আছে। বুন্দাৰ হাব ভাব দেখিয়ে ভেৰাই বুজি পালে ৰান্ধনীঘৰত কিবা চুৰি কৰি খাই সি বদমাছে খিৰিকীৰে পলাই আহিল। ৰান্ধনীয়ে ঢাকি থোৱা কেৰাহীৰ ভজা মাছ আৰু গাখীৰ চুৰি কৰি খাই খাই সি এটা কম নুটুকা এটা হোৱা নাই। ভেৰাই তাক মাত লগাই সুধিলে, হেৰৌ মেও মিও খিৰিকীৰে কিয়ো আহ নামি আহ, তয়ে ময়ে যুঁজ এঘূৰি দিওঁ। কথাষাৰ কৈয়ে ভেৰাই বুন্দালৈ চোঁচা লওঁতেই বুন্দাই একে জাপে গৈ ঘৰৰ চালত উঠিল। হতাশ হৈ ভেৰাই তেতিয়া চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, ইহঁত সকলোকেইটা কাপুৰুষ, যুঁজিবলৈ ভয় কৰে, মোৰ লগত যুঁজিবলৈ সাহসী কোনোবা আছেনে? মই আছোঁ, মিহিমিহিয়া মাতেৰে দিয়া উত্তৰ শুনি ভেৰাই কেওফালে চালে, কাকো ক'তো নেদেখি সুধিলে, কোনে কৈছ, কোন তই, ক'ত আছ? মোৰ নাম আমুক, জাতত মই শামুক, কঁঠাল জোপাৰ গুৰি লৈছা, আহ মোৰ সতে যুঁজি যা। মাতটো অনুসৰণ কৰি ভেৰাই গৈ বাৰীত থকা বুঢ়া কঁঠাল গছজোপাৰ গুৰি পালেগৈ। তাতো কাকো নেদেখি সুধিলে, ক'ত আছ তই, থাকিলে হাঁহ মোৰ আগলৈ ওলাই আহ। শামুকে বোলে, ওলাই আছো, এই আগত ভালদৰে চা খুৰুংটোত। তুমি চালতহে ভেৰাই দেখা পালে কঁঠালজোপাৰ গুৰিতে থকা খুৰুংটোতে শামুকটো সোমাই আছে। দেখি ভেৰাই ক'লে, হেৰ অমূৰ্খ, মোৰ শিংযোৰৰ একেটা খুন্দাতে তোৰ গাৰ খোলা ভাঙি যাব, নাড়ী ভুৰি সকলো বাহিৰ হ'ব, মৰিব খুজিছ? শামুকে লগে লগে সৰু খুৰুংটোৰ ফাকেৰে তাৰ শিং যেন লগা শুং দুডাল উলিয়াই দেখুৱাই ক'লে, হেৰৌ ভেৰাকান্ত ঘিটিংকিং, মোৰো আছে চাহ এযুৰি শিং, পাৰ যদি তই খুন্দিয়াই চা, জীয়াই থকালৈকে মজাটো পা। শামুকৰ দম্ভালি শুনি ভেড়াৰ খঙে গৈ চুলিৰ আগ পালে। সি প্ৰচণ্ড বেগেৰে গৈ শামুকৰ শিংযোৰত এটা ভয়ংকৰ খুন্দা মাৰিলে। শামুকে তৎক্ষণাত শিংকুচাই খুৰুঙত টুপুকা মাৰিলে। খুৰুঙৰ কেওফালে বাঢ়ি যোৱা বুঢ়া কঁঠালৰ কঠিন টেমুনাবোৰত খুন্দা মাৰি ভেড়াই দুচকুৰে জিলমিলকৈ সৰিয়হ ফুল দেখিবলৈ ধৰিলে। শামুকে হাঁহি হাঁহি ক'বলৈ ধৰিলে, এক খুন্দা মাৰিয়েই জুজেৰি পলাব খুজিছ নেকি, পাৰ যদি মা আৰু এক খুন্দা, এইয়া চা মোৰ শিংযোৰ আকৌ উলিয়াই ফেৰ পাতি ৰৈ আছো। ভেঙুচালি শুনি ভেৰাই খুৰুঙত থকা শামুকক আৰু এক খুন্দা মাৰিলে। কঠিন কঁঠাল গছত খুন্দা খাই ভেড়াৰ শিংযোৰ ভাঙি থাকিল, কপালখন উখহি উঠিল। বিষত অত্ৰাহী হৈ ভেড়াই শামুকক ক'লে, মোতকৈ তোৰ বল বেছি, অহ উহ মোৰ মূৰটো ফাটি যোৱা যেন লাগিছে, তোৰ দেখোন একোৱে হোৱা নাই। মই হাৰ মানিছোঁ শামুক ভাই, তই মোতকৈ বেছি বলৱন্ত। শামুকে বোলে, নহয় দেই ভেড়াকান্ত, গাৰ বলত মোতকৈ তয়ে বেছি, কিন্তু বুদ্ধিৰ বলত গাত বল থকা বাবে সেয়ে তই মত মতাই নুফুৰিবি, বুদ্ধিৰ বলহে আচল বল। শামুকৰ কথাত ভেড়াই বৰ লাজ পালে। বিশেষ যন্ত্ৰণাই তলমূৰ হৈ ভেড়াই তাৰ পৰা লাহে লাহে আঁতৰি গ'ল। কেনে লাগিল সাধুটো? আজিলৈ আহোঁ, পুনৰ লগ পাম অন্তৰংগৰ সাধুঘৰত। নমস্কাৰ, মই হ'লো তৰা। মই আপোনালোক সকলোকে অনুৰোধ জনাব বিচাৰিছোঁ, ককা আইতা, বৰ্তা বৰমা, জেঠাই, জেঠু, মহা, মাহী, মামা, মামী, পেহা, পেহী আৰু আংকেল আণ্টি আৰু মোৰ বন্ধুসকল, আমাৰ সাধুঘৰ নামৰ এই ইউটিউব চেনেলটি আপোনালোকে যেন অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰে। আমি সদায় ধুনীয়া ধুনীয়া নতুন নতুন সাধু লৈ আহিম। ধন্যবাদ। কি যে মজা।